নমস্কাৰ, আজি মই আপোনালোকৰ সন্মুখত যিটো বিষয় আলোচনা কৰিব ওলাইছোঁ সেইটো হৈছে প্ৰথম ভাষা আহৰণ। আমি সকলোৱে জানো যে ভাষা হৈছে যোগাযোগৰ মাধ্যম। সামাজিক শৃংখলা নিয়ম নীতিৰ মাজেৰে ভাষাটি প্ৰকাশ পায়। এই ভাষা নিজে নিজে মানুহে নিশিকে, এই ভাষা আহৰণ কৰিব লাগে। আৰু এই ভাষা আহৰণ এইটো নিৰ্ভৰ কৰে সমাজ এখনৰ ওপৰত। আজি আমি ভাষা আহৰণৰ লগত জড়িত এটা বিষয়ৰ ওপৰত আলোকপাত কৰিব ওলাইছোঁ, আৰু সেয়া হৈছে প্ৰথম ভাষা আহৰণ। ইতিমধ্যে আমি জানো যে আমাৰ মাজত যোগাযোগৰ মাধ্যম হিচাপে ভাষাৰ যিটো ভূমিকা আছে, সেই ভূমিকাটো সৰুৰে পৰা এজন ব্যক্তিয়ে তেওঁ আহৰণ কৰিব লগা হয়। এই ক্ষেত্ৰত চাৰিটা সংজ্ঞা আমি আলোচনা কৰিব পাৰোঁ, অতি চমুকৈ ব্যাখ্যা কৰিব পাৰোঁ। সেয়া হৈছে প্ৰথম ভাষা, যাক ইংৰাজীত ফাৰ্ষ্ট লেংগুৱেজ বুলি কয়, দ্বিতীয় ভাষা ছেকেণ্ড লেংগুৱেজ, বিদেশী ভাষা ফৰেইন লেংগুৱেজ, আৰু লক্ষ্য ভাষা টাৰ্গেট লেংগুৱেজ। ইয়াৰে প্ৰথম ভাষা হৈছে মাতৃভাষা, যিটো ভাষা ব্যক্তি এজনে সৰুকালৰ পৰাই নিজৰ চৌপাশৰ পৰিৱেশৰ আহৰণ কৰে বা শিকে। সেই ভাষাটো নিজৰ পৰিয়ালৰ আত্মীয় স্বজন বা জ্যেষ্ঠজনৰ পৰা তেওঁ তাৰ অভিজ্ঞতা লাভ কৰে, সেইটোৱেই হৈছে মাতৃভাষা। প্ৰথম ভাষাটো কোনো কোনো ক্ষেত্ৰত স্থানীয় ভাষাও হ'ব পাৰে। যদি দুজন ব্যক্তিৰ যি দুজন ব্যক্তি বেলেগ বেলেগ ভাষাগোষ্ঠীৰ পৰা আহিছে, তেওঁলোকৰ সন্তানে তেনেস্থলত সেই অঞ্চলত থকা চৌপাশৰ পৰিৱেশৰ মাজত থকা ভাষাটো আহৰণ কৰে, সেই ভাষাটো সেই সময়ত প্ৰথম ভাষা হিচাপে জনা যায়। দ্বিতীয় ভাষাটো ব্যক্তি এজনে যিকোনো ভাষা এটা শিকিবলৈ যেতিয়া আগ্ৰহী হয়, সেই ভাষাটো স্থানীয় বেলেগ ভাষাও হ'ব পাৰে অথবা বিদেশী ভাষাও হ'ব পাৰে। কিন্তু বিদেশী ভাষা এটা সকলো ক্ষেত্ৰতে দ্বিতীয় ভাষা নহ'বও পাৰে। বিদেশী ভাষাটো সম্পূৰ্ণৰূপে সেই ভাষাগোষ্ঠীৰ ওচৰ চুবুৰীয়া ভাষা নহয়। সাধাৰণতে দেখা যায় যে এইটো বাহিৰৰ এটা ভাষা হয়। আৰু শেষৰ যিটো ভাষা বিষয়ক ধাৰণা হৈছে, সেইটো হৈছে লক্ষ্য ভাষা। লক্ষ্য ভাষা এটা দ্বিতীয় ভাষাও হ'ব পাৰে, বিদেশী ভাষাও হ'ব পাৰে। যিটো ভাষা জানিবলৈ বা শিকিবলৈ বা আহৰণ কৰিবলৈ ব্যক্তি এজনে চেষ্টা কৰে, সেইটোৱে লক্ষ্য ভাষা। শিশুসকলে সাধাৰণতে প্ৰথম ভাষা আহৰণ কৰে। যেতিয়া প্ৰথমবাৰৰ বাবে ভাষা আহৰণ কৰে, তেতিয়া শিশুসকলৰ মাজত কিছুমান ভাষা বিষয়ক বৈশিষ্ট্য দেখা যায়। প্ৰথমটো হৈছে অনুমানশীলতা। শিশুসকলে অনুমান কৰি লয় কোনো এটা বস্তু কিদৰে সিহঁতে গ্ৰহণ কৰিব পাৰে, কিদৰে পাব পাৰে। ফলস্বৰূপে সেই বস্তুটো চাই আঙুলিয়াই দি সেই ভাষাটো শিকিবলৈ চেষ্টা কৰে। আৰু কেতিয়াবা সেই ক্ষেত্ৰত তেওঁলোকৰ ভুলো হ'ব পাৰে আৰু কেতিয়াবা শুদ্ধ হ'বও পাৰে। কিন্তু তেওঁলোকে অনুমানৰ জৰিয়তে বস্তু এটাৰ বিষয়ে জ্ঞান ল'ব চেষ্টা কৰে। আৰু সেই সময়ত জ্যেষ্ঠজনে সহায় কৰিলে তেওঁলোকে বস্তুটোৰ সম্পূৰ্ণ নামটো আয়ত্ত কৰিব পাৰে বা ভাষাটো তেনেদৰে তেওঁলোকে গ্ৰহণ কৰে। দ্বিতীয় বৈশিষ্ট্যটো হৈছে অনুকৰণৰ জৰিয়তে শিক্ষণ। শিশুসকলক সাধাৰণতে দেখা যায় যে প্ৰথম ভাষা আহৰণ কৰোঁতে তেওঁলোকে জ্যেষ্ঠজনক বা পৰিয়ালবৰ্গক বা ওচৰ চুবুৰীয়া সকলোকে যিমান দূৰ পাৰে অনুকৰণ কৰিবলৈ চেষ্টা কৰে। সেই অনুকৰণৰ মাধ্যমেৰে তেওঁলোকে ভাষাটো নিজৰ মাজত আনিবলৈ চেষ্টা কৰে, তাক আয়ত্ত কৰি তাক পুনৰ উৎপাদন কৰিবলৈ চেষ্টা কৰে। সেইকাৰণে শিশুসকলৰ মাজত অনুকৰণশীলতাটো বহু বেছি পৰিমাণে দেখা যায়। অনুকৰণৰ ফলত ভুলভ্ৰান্তিও হোৱা দেখা যায়, কিন্তু সেই ভুলভ্ৰান্তিবোৰ জ্যেষ্ঠজনে সাধাৰণতে আঙুলিয়াই দিয়ে। তিনি নম্বৰ বৈশিষ্ট্যটো হৈছে সৃজনশীলতা। শিশুসকল খুব সৃষ্টিশীল মনৰ। সিহঁতে সৰু সৰু কথা এটাতে কাল্পনিক কিছুমান সাধুকথা সাজি ল'ব পাৰে। নিজৰ মনৰ সজা কথা কিছুমান তেওঁলোকে দি যুক্তি থাকক বা নাথাকক কিছুমান ঘটনা বিৱৰণ দিব পাৰে। আৰু যেতিয়া তেওঁলোকে ভাষাটো শিকি ল'ব চেষ্টা কৰে, তেতিয়া সঁচাই হওক বা মিছাই হওক, সেই কথাবোৰেৰে সেই ভাষাটো তেওঁলোকে প্ৰয়োগ কৰিব শিকে। আৰু তেওঁলোকে সীমিত সংখ্যক শব্দৰ মাধ্যমেৰে বহুত নতুন নতুন বাক্য তেওঁলোকে সৃষ্টি কৰে। আৰু যেতিয়া আমি ভাষা আহৰণৰ স্তৰকেইটা, শিশুসকলে কেনেদৰে কি কি পৰ্যায়ত ভাষা আহৰণ কৰে, যেতিয়া আমি সেইখিনি পৰ্যালোচনা কৰিম, তেতিয়া বুজি পাম যে কেনেকৈ এই সৃষ্টিশীল মনোভাৱে শিশু এজনক প্ৰথম ভাষা আহৰণ কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় আগবঢ়ায়। আমি সাধাৰণতে দেখোঁ যে শিশুৱে ভাষা আহৰণ কৰাৰ কিছুমান পৰ্যায় থাকে। কোনো ব্যক্তিয়ে জন্মি উঠিয়েই এটা ভাষা
তৎক্ষণাতে স্বতঃস্ফূৰ্তভাৱে আহৰণ কৰিব নোৱাৰে। প্ৰথমতে এটা যেতিয়া শিশু জন্ম হয় তেতিয়া প্ৰথমতে সেই শিশুটোৱে নিজৰ সৰ্বপ্ৰথম উচ্চাৰণ কৰে কান্দোনৰ জৰিয়তে। সেইটোকো আমি এটা মনৰ ভাৱ প্ৰকাশৰ এটা ভংগীমা বুলি মানি ল'ব পাৰোঁ। আৰু তাৰপিছত উপজিয়ে যিটো কান্দোন আৰম্ভ কৰে সেই কান্দনটো হৈছে যোগাযোগৰ মাধ্যম। আৰু তাৰপিছত লাহে লাহে কিছুমান শব্দ কৰিবলৈ আৰম্ভ কৰে। কপৌ চৰাই ৰুণ দিয়াৰ দৰে শব্দ কৰে, যিটোৱে এইটো বুজায় যে শিশুজন সন্তুষ্ট হৈছে বা সুখী হৈছে বা কিবা এটা বিচাৰিছে। আৰু তাৰপিছত লাহে লাহে তেওঁলোকে কলকলনি আৰম্ভ কৰে। আৰু সেই কলকলনিৰ স্তৰত তেওঁলোকে আমি বুজি নোপোৱা ধৰণৰ বহুত বেলেগ বেলেগ ভাষা সিহঁতে নিজৰ মাজত নিজৰ মনৰ মাজত লয় আৰু সেইটো প্ৰকাশ কৰিবলৈ চেষ্টা কৰে। তাৰপিছত আমি দেখোঁ যে প্ৰায় 12 মাহৰ সময়ৰ ভিতৰত, এবছৰ বয়স হোৱাৰ ভিতৰত শিশুসকলে এটা বা খুব বেছি 2টা শব্দ ক'বলৈ প্ৰয়াস কৰে। সাধাৰণতে দেখা যায় যে এই স্তৰত শিশুসকলে যিকোনো বিশেষ্য জাতীয় এটা বা 2টা শব্দ তেওঁলোকে গ্ৰহণ কৰে আৰু তাৰ দ্বাৰা নিজৰ মনোভাৱ প্ৰকাশ কৰে। সেই শব্দৰ দ্বাৰা তেওঁলোকে কি বিচাৰিছে সেইটো ক'ব পাৰে। উদাহৰণস্বৰূপে কোনোবা শিশুৰ যদি ভোক লাগে বা কিবা এটা খাবলৈ ইচ্ছা কৰে তেওঁ আঙুলিয়াই দেখুৱায়, হয় বিস্কুটৰ টেমা আঙুলিয়াই দেখুৱাব বা নহ'লে কিবা চকলেটৰ দৰে বস্তু কিছুমান আঙুলিয়াই দেখুৱায়, যিটো দ্বাৰা বুজায় বা নহ'লে সেই শব্দটো উচ্চাৰণ কৰে, যিটো অনুকৰণৰ জৰিয়তে শুনি শুনি শিশুটোৱে শিকি লয় জ্যেষ্ঠজনৰ পৰা। আৰু সাধাৰণতে দেখা যায় যে বহু শিশুৱে এইটো স্তৰত এটা শব্দৰে গঠিত বাক্য প্ৰকাশ কৰিব পাৰে, কিন্তু তাত কোনো ব্যাকৰণগত নীতি নিয়ম নাথাকে। কেতিয়াবা মাত্ৰ নিজৰটো বুজাবলৈ নিজৰ নামটো ক'ব পাৰে, থৈলাল হওক কোনোৱে শিশু এটিৰ নাম, কোনো এজনী ছোৱালীৰ নাম মাইনী। মাইনী নামৰ ছোৱালীজনী যদি ক'ব খোজে যে তাইক এটা বল লাগে তেনেহ'লে তাই দেখুৱাই দি ক'ব পাৰে মাইনী। তাৰমানে আমি বুজি পাব লাগিব, জ্যেষ্ঠজনী বুজি পাব লাগিব যে তাইক সেই বলটো লাগে। তেনেদৰে 12 মাহৰ সময়ৰ ভিতৰত শিশু এজনে বা তেনেকুৱা সৰু ল'ৰা ছোৱালীয়ে নিজে ক'ব পৰা বা বুজাই দিব পৰা 1-2টা শব্দ আহৰণ কৰে। তাৰ পিছৰ স্তৰটো হৈছে 2টা শব্দৰ স্তৰ আৰু সেইটো বয়সীমা প্ৰায় 2 বছৰ হয়। তাত সাধাৰণতে দেখা যায় যে 50টা বিভিন্ন ধৰণৰ শব্দ তেওঁলোকে উচ্চাৰণ কৰিব পাৰে, কিন্তু ইয়াত সাধাৰণতে আমি দেখোঁ যে তাত কোনো ধৰণৰ ব্যাকৰণগত আৰ্হি তেওঁলোকে অনুসৰণ নকৰে। তাত তেওঁলোকে ব্যাকৰণগত বিভক্তি প্ৰত্যয় আদি ব্যৱহাৰ নকৰে। খুব সাৱধানেৰে অতি সুন্দৰভাৱে মাত্ৰ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পৰাকৈ নিজৰ নাম বা তেনেধৰণৰ বস্তু এটাৰ বিষয়ে ক'ব পাৰে বা খুব বেছি ক'ব পাৰে বল লাগে, নাজানে বলটো হ'ব খন হ'ব নে জন হ'ব, মাত্ৰ ক'ব পাৰে বল লাগে। যদি সোধা হয় কাক লাগে খুব সম্ভৱ ক'ব পাৰে নিজৰ নামটো কয়, কিন্তু তাত কোনো ধৰণৰ কৰ্মকাৰকৰ চিহ্ন নাথাকে, ক'ব পাৰে মাইনী লাগে, তাৰমানে মাইনীক লাগে। তেনেকুৱা ধৰণে সিহঁতে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। কিন্তু তাৰ মাজেদিও আমি দেখোঁ যে ই সাধাৰণতে তেওঁলোকৰ মাতৃভাষাৰ যিটো বাক্যৰ গঠন থাকে সেই গঠন কোনোবা এটা স্তৰত হ'লেও তেওঁলোকে প্ৰতিফলন ঘটায়। আৰু তেওঁলোকে সেই প্ৰতিফলনটো সাধাৰণতে ওলোটা দিশে নকৰে, লাগে মাইনী তেনেকৈ তেওঁলোকে নকয়, সিহঁতে ক'ব পাৰে মাইনী লাগে। য'ত আমি সাধাৰণতে দেখোঁ, ধৰি লোৱা হওক অসমীয়া ভাষাত কৰ্তাটো প্ৰথমত বহে ক্ৰিয়াটো শেষত বহে, সিহঁতেও সেইটো অনুসৰণ কৰে। সিহঁতে বিভক্তি প্ৰত্যয় দিব নাজানিব পাৰে, কিন্তু তেনেকুৱা বাক্যতাত্ত্বিক গঠন এটা তেওঁলোকৰ ভাষাত দেখা যায়। তাৰপিছত সাধাৰণতে দেখা যায় যে যেতিয়া 4 বছৰ হয় তেতিয়া ল'ৰা ছোৱালীসকলে বেছিভাগ কথা প্ৰকাশ কৰিব পাৰে। সেই প্ৰকাশ কৰা স্তৰটোত আমি দেখোঁ যে তেওঁলোকে বিভিন্ন ধৰণেৰে যিখিনি তেওঁলোকে অনুকৰণৰ জৰিয়তে শিকিলে, যিখিনি কথা জ্যেষ্ঠজনে আঙুলিয়াই দিলে আৰু পৰিৱেশৰ মাজত যিখিনি তেওঁলোকে শিকিলে সেইখিনি তেওঁলোকে সুন্দৰভাৱে প্ৰতিফলিত কৰিব পৰা হয়। আৰু সাধাৰণতে তেওঁলোকে কিছুমান বেলেগ বেলেগ ধৰণৰ কথা আলোচনা কৰিব পাৰে আৰু কিছুমান প্ৰসংগ তেওঁলোকে উত্থাপন কৰিব পাৰে। এইটো বয়সত সাধাৰণতে দেখা যায় যে তেওঁলোকে প্ৰশ্ন সুধিব পাৰে, আদেশ দিব পাৰে, অনুৰোধ জনাব পাৰে, সঁচা ঘটনাৰ সুন্দৰভাৱে বিৱৰণ দিব পাৰে, মনে সজা কাল্পনিক কথা বা কাহিনী তেওঁলোকে সৃষ্টি কৰিব পাৰে। আৰু তেওঁলোকে যি কথা কয় যাৰ দ্বাৰা নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে তাত কিন্তু ভাষাৰ প্ৰাথমিক গঠনৰ
আমি জ্ঞান পাওঁ। ভাষাৰ প্ৰাথমিক গঠন যিটো থাকে, ধ্বনিতাত্ত্বিক, ৰূপতাত্ত্বিক, বাক্যতাত্ত্বিক, সেই সকলোবোৰ গঠনৰ সামান্য পৰিমাণৰ হ'লেও তাত আভাস থাকে। তেওঁলোকে সেই বাক্যত সেই ভাষাগোষ্ঠীটোৱে ব্যৱহাৰ কৰা সেইকেইটা ধ্বনিহে তেওঁলোকে ব্যৱহাৰ কৰে, সেই ভাষাগোষ্ঠীয়ে ব্যৱহাৰ কৰা শব্দসমূহে ব্যৱহাৰ কৰে। আৰু সেই ভাষাগোষ্ঠীটোৱে যি বাক্যবিন্যাস নিজৰ মাজত আলোচনা কৰোঁতে ব্যৱহাৰ কৰে, সেই বাক্যবিন্যাসতেই নিজৰ মনোভাৱ প্ৰকাশ কৰিবলৈ চেষ্টা কৰে। তাৰপিছত আমি দেখোঁ যে তেওঁলোকে কিছু জটিল ধৰণৰ আৰু অলপ কমকৈ ব্যৱহৃত ভাষা বা বাক্য তেওঁলোকে ব্যৱহাৰ কৰে। তেওঁলোকে শ্ৰুতি বাক্যৰ তুলনাত আৰু, কিন্তু এনেকুৱা ধৰণৰ কিছুমান অব্যয় তেওঁলোকে ব্যৱহাৰ কৰে আৰু তাৰ দ্বাৰা এটা বা দুটা ধৰণৰ বাক্য তেওঁলোকে লগ লগাব পৰা হয়। আৰু লগতে সেই বহল এটা সামাজিক পৰিৱেশত য'ৰ পৰা তেওঁলোকে ভাষাটো আহৰণ কৰে, সেই সামাজিক পৰিৱেশত ভাষাটো খাপ খাব পৰাকৈ তেওঁলোকে সেই প্ৰসংগ অনুযায়ী ভাষাটো ব্যৱহাৰ কৰিবলৈ সক্ষম হয়। তেওঁলোকে চৌপাশৰ পৰিৱেশটো বুজি উঠে, সেই পৰিৱেশত সেই তাৰ প্ৰসংগত কোনটো কথা ক'লে উপযুক্ত হ'ব সেইটো তেওঁলোকে নিজে আহৰণ কৰি লয়, নিজৰ সেই ক্ষমতাটো তেওঁলোকৰ মগজে উৎপাদন কৰে আৰু তাৰ ফলত তেওঁলোকে সুন্দৰভাৱে স্বতঃস্ফূৰ্তভাৱে গোটেই কথাখিনি তেওঁলোকে প্ৰকাশ কৰিব পাৰে। আৰু এইটো স্তৰত সাধাৰণতে শব্দ ভাণ্ডাৰো যথেষ্ট পৰিমাণে বিকশিত হয়। সিহঁতে নতুন নতুন শব্দ সিহঁতে আহৰণ কৰি লয়, সেই শব্দবোৰ সিহঁতে প্ৰকাশ কৰে, সিহঁতে উৎপাদন ক্ষমতা বাঢ়ে আৰু সিহঁত সৃষ্টিশীল মনৰ হয়। গতিকে আমি দেখোঁ যে সাধাৰণতে প্ৰথম ভাষা আহৰণ কৰাৰ যিটো প্ৰক্ৰিয়া 4 বছৰৰ ভিতৰত সেইটো সম্পূৰ্ণ হয়। অৱশ্যে এই ক্ষেত্ৰত মানুহৰ মগজুৰ বিকাশৰ ওপৰতো আমি কিছু আলোকপাত কৰিবলগীয়া হয়। সাধাৰণতে আমি জানো যে মগজুৰ দুটা অংশ, যাক কোৱা হয় ব্ৰকাৰ অঞ্চল আৰু ৱেনৰিকৰ অঞ্চল, ইংৰাজীত যাক কয় ব্ৰকাৰ্ছ এৰিয়া আৰু ৱেনৰিকছ এৰিয়া, সেই অঞ্চল দুটাই মানুহৰ মগজুৰ কিছুমান কোষ সিহঁতে পৰিচালনা কৰে, যিয়ে ভাষা এটা ভালদৰে গ্ৰহণ কৰাত, তাক বুজি পোৱাত আৰু পুনৰ উৎপাদন কৰাত ল'ৰা ছোৱালীক সহায় কৰে। যদি কিবা ক্ষেত্ৰত তেনেকুৱা অঞ্চল দুটাত কিছু বিসংগতি থাকে যিটো সাধাৰণতে জন্মগত হয়, তেনেস্থলত প্ৰথম ভাষা আহৰণৰ ক্ষেত্ৰত কিছু অসুবিধা দেখা দিয়ে। কেতিয়াবা বস্তুখিনি ভালদৰে বুজি নাপাব পাৰে, কেতিয়াবা বুজি পালেও ভালদৰে প্ৰয়োগ কৰিব নাজানিব পাৰে, কেতিয়াবা কোনটো প্ৰসংগত কোনখিনি কথা কোৱা উচিত সেইখিনি কথা নাজানিব পাৰে, কেতিয়াবা ক'ব খুজিলে আধাতে তাৰ সংযোগ হেৰুৱাই দিব পাৰে। তেনেধৰণে আমি দেখা পাওঁ যে সেই মগজুৰ অঞ্চল দুটাই যদি সম্পূৰ্ণভাৱে নিয়ন্ত্ৰণ কৰিব নোৱাৰে, সাধাৰণতে কিছু শিশুৰ ক্ষেত্ৰত প্ৰথম ভাষা আহৰণ প্ৰক্ৰিয়া অলপ লেহেমীয়া হ'বও পাৰে। কিন্তু সাধাৰণতে এইটো আশা কৰা যায় যে প্ৰায় 4 বছৰ বয়সৰ ভিতৰত শিশু এটাৰ এই ভাষা আহৰণ প্ৰক্ৰিয়া সাধাৰণতে সম্পূৰ্ণ হয়। এই প্ৰথম ভাষা আহৰণ সম্পৰ্কে যথেষ্টখিনি আলাপ আলোচনা আৰু গৱেষণাৰ ইতিমধ্যে হৈ গৈছে আৰু বিভিন্ন ব্যক্তি, পণ্ডিতসকলে, বিদ্বান লোকসকলে সেই সম্পৰ্কে নিজস্ব মতবাদ আগবঢ়াইছে। সেইসমূহক আমি তাত্ত্বিক অভিগমন বুলি ক'ব পাৰোঁ। ইয়াত তেনে কেতবোৰ বিখ্যাত তাত্ত্বিক অভিগমনৰ বিষয়ে অতি চমুকৈ আলোচনা কৰা হৈছে। তাৰ প্ৰথমটো হৈছে আচৰণবাদ। ইয়াৰ মূল প্ৰবক্তা হৈছে স্কিনাৰ। আচৰণবাদৰ মূল ভিত্তি হৈছে আনে কোৱা আচৰণ বা কথা অনুকৰণ কৰা। শিশুসকল অনুকৰণ প্ৰিয় আৰু সেইকাৰণে স্কিনাৰ প্ৰবৃত্তি কিছু বিখ্যাত লোকে ভাবে যে এই অনুকৰণ প্ৰিয়তাই শিশুসকলৰ মনত এটা অনুশীলনশীলতা জন্ম দিয়ে আৰু যেতিয়া শিশুৱে কোনো এটা কথা অনুকৰণ কৰি তাক অনুসৰণ কৰি উৎপাদন কৰে তেতিয়াই সেইটো আচৰণবাদৰ অন্তৰ্গত বুলি তেওঁলোকে কয়। তেওঁলোকৰ মতে যেতিয়া শিশু এজনে আনে কোৱা কথাখিনি নিজৰ মগজুত তাক সংৰক্ষণ কৰে,
আৰু উপযুক্ত পৰিবেশ অনুযায়ী সেইটো পুনৰ উৎপাদন কৰে। তেতিয়াই আচৰণবাদৰ মূল কথাখিনি তাত লুকাই থাকে বুলি তেওঁলোকে বিশ্বাস কৰে। সেইকাৰণে তেওঁলোকে কয় যে ভাষা শিক্ষণৰ যিখিনি প্ৰক্ৰিয়া আছে তাৰ কিছুমান ফল আমি পাওঁ, সেইবোৰ হৈছে অনুকীকৰণ, অনুশীলন। যদি সফল হয়, যদি শিশুসকল সফল হয় অনুশীলনত, তেনেহ'লে তেওঁলোকক আমি উৎসাহজনক তথ্য দিব লাগে বা উপদেশ দিব লাগে, যাতে ভৱিষ্যতে তেওঁলোকে আকৌ বেছি সাৱলীলভাৱে স্বতঃস্ফূৰ্তভাৱে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। আৰু লগতে তেওঁলোকৰ সুন্দৰভাৱে কথা প্ৰকাশ কৰাৰ, উপস্থাপন কৰাৰ তেওঁলোকৰ অভ্যাস গঠনত জ্যেষ্ঠজনে সহায় কৰিব পাৰে। আৰু সাধাৰণতে এইটো দেখা যায় যে শিশুৱে যিটো ভাষিক আচৰণ গঢ়ি তোলে বা ভাষিক ব্যৱহাৰ গঢ়ি তোলে, সেইটো সাধাৰণতে জ্যেষ্ঠজনৰ সহায়ৰ ফল। যদি জ্যেষ্ঠ ব্যক্তি, পিতৃ মাতৃ, ককাক আইতাক বা পৰিয়ালৰ আন ব্যক্তিসকলে তেওঁক সহায় নকৰে, শিশুসকলে তাক উৎপাদন কৰিব নোৱাৰে। ঠিক তেনেদৰে অকল পৰিয়াল কেন্দ্ৰিক হ'লেই নহ'ব, সেইটোৰ কাৰণে চৌপাশৰ পৰিৱেশৰো খুব প্ৰয়োজন। আৰু সাধাৰণতে শিশুসকলে যধে মধে কোনো কথা, কোনো বাক্য প্ৰয়োগ নকৰে। সিহঁতে ভাবি চিন্তি যিবোৰ কথা শিকিছে, যিবোৰ শব্দ শিকিছে, সেই শব্দবোৰ মনৰ মাজত জুকিয়াই লৈ তাক তেনেকুৱা প্ৰসংগত প্ৰয়োগ কৰিবলৈ চেষ্টা কৰে। আৰু সেইকাৰণে তেওঁলোকে শিকি থকা কথাবোৰৰ ওপৰত ভিত্তি কৰি বাক্য প্ৰয়োগ কৰে। আৰু সিহঁতে সাধাৰণতে নিজে যিখিনি বস্তু ভাল পায়, সেই ভালপোৱা কথাখিনিহে প্ৰতিফলন ঘটায়। বাক্য গঠনৰ প্ৰণালীসমূহ শিশুসকলে গ্ৰহণ কৰা দেখা যায় আৰু সেইসমূহৰ নতুন প্ৰসংগ অনুসৰি সাধাৰণীকৰণ কৰে। সাধাৰণীকৰণ এইটো অৰ্থত কোৱা হৈছে যি অৰ্থত ব্যাকৰণগত কথাবোৰ সেই বাক্যবোৰৰ মাজেৰে প্ৰকাশ পায়। সিহঁতে নাজানিব পাৰে কোনটো শব্দ কোনটো প্ৰসংগত উপযুক্ত, কিন্তু যদি ভাবে যে সেই প্ৰসংগত সেইটো উপযুক্ত, তেনেহ'লে সেই ক্ষেত্ৰত তেওঁলোকে সেই ভাষাটোত থকা ক্ৰিয়া, বিশেষণ বা আন তেনেকুৱা বাক্যতাত্ত্বিক উপাদানৰ সহায় লয়। সিহঁতে নাজানে কিন্তু তাৰ সহায় লৈ বাক্য গঠন কৰিবলৈ চেষ্টা কৰে। আচৰণবাদৰ পিছত যিটো দৃষ্টিভংগী আমি পাওঁ সেইটো হৈছে মনৰ মাজত থকা কথাৰ প্ৰতিফলন, ইংৰাজীত যাক ইনটিজিম বুলি কোৱা হয়। নোম চমস্কি প্ৰভৃতি কিছু ব্যক্তি হৈছে এই মতবাদটোৰ মূল উদ্যোক্তা। চমস্কিৰ মতে জৈৱিকভাৱেই শিশুবোৰ ভাষা ব্যৱহাৰ কৰিব পৰাকৈ গঢ় লয়। আন জৈৱিক প্ৰবৃত্তিসমূহৰ দৰে ভাষা গঠনৰ প্ৰবৃত্তিও শিশুৰ মাজতেই গঢ় লৈ উঠে। চমস্কিয়ে বিশ্বাস কৰিছিল যে শিশুসকলৰ ভাষা আহৰণ কৰাৰ ক্ষমতা জন্মগত। জন্মি উঠিয়ে শিশুৱে নিজৰ মগজুত থকা কিছুমান কোষৰ সহায়ত সেই ভাষাৰ সাধাৰণীকৰণ কৰে আৰু ভাষাসমূহ গ্ৰহণ কৰে। সেইকাৰণে তেওঁ কৈছিল যে ভাষা আহৰণ পদ্ধতিটো জৈৱিক, শিশুসকলৰ জন্মগত প্ৰতিভা অবিহনে ভাষা আহৰণ সম্ভৱ নহয়। এই ক্ষেত্ৰত তেওঁ ভাষা আহৰণ সঁজুলি, ইংৰাজীত যাক লেংগুৱেজ একুইজিশ্যন ডিভাইচ বুলি কয়, সেই সম্পৰ্কে এটা ধাৰণাৰ সৃষ্টি কৰিছিল। ভাষা আহৰণ সঁজুলিটো হৈছে মানুহৰ মগজুত থকা এনেবিধ সঁজুলি যি স্বতঃস্ফূৰ্তভাৱেই বাহিৰৰ পৰিৱেশৰ ভাষাটো আহৰণ কৰাত আৰু উৎপাদন কৰাত মানুহক সহায় কৰে। এই ভাষা আহৰণ সঁজুলিটো জন্মগতভাৱেই মানুহৰ মগজুত থাকে আৰু তাৰ সহায়ত মানুহে নতুন নতুন কথা শিকে, নতুন নতুন কথাৰ প্ৰয়োগ কৰিবলৈ শিকে আৰু কোনটো প্ৰসংগত কি কথাৰ অৱতাৰণা কৰা উচিত সেইটো এজন শিশুৱেও ভালভাৱে বুজি পায়। আৰু সেইকাৰণে চমস্কিৰ মতে এই ভাষা আহৰণ সঁজুলিটোৱে মানুহৰ ভাষা আহৰণ কৰাৰ ক্ষমতাক যথেষ্ট পৰিমাণে সক্ৰিয় কৰি তোলে। এই ক্ষেত্ৰত আমি তেওঁৰ বিশ্বজনীন ব্যাকৰণৰ ধাৰণাটো উল্লেখ কৰিব পাৰোঁ। চমস্কিৰ মতে পৃথিৱীৰ সকলো ভাষাত এনে কিছুমান কথা পোৱা যায় যিবোৰ প্ৰত্যেক ভাষাৰ ক্ষেত্ৰত একে উমৈহতীয়া। যেনে সকলো ভাষাত বিশেষ্যৰ ধাৰণা থাকে, সকলো ভাষাত ক্ৰিয়াৰ ধাৰণা থাকে বা
কৰ্তা কৰ্ম আদি কাৰকৰ ধাৰণা থাকে আৰু সেইবোৰ তেওঁৰ মতে মানুহৰ মগজুত জন্মগতভাৱেই তাত সোমাই থোৱা থাকে। ই অন্তৰ্নিহিত ক্ষমতা আৰু তাৰ ফলত শিশু এটাই ভালদৰে বাক্যৰ মাধ্যমেৰে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। যদিহে শিশুসকলৰ মগজুত স্বয়ংক্ৰিয়ভাৱে বিশ্বজনীন ব্যাকৰণত প্ৰতিফলিত কথাসমূহ থাকে তেন্তে সিহঁতে সেই নিয়মসমূহ নিজৰ ভাষাত প্ৰয়োগ কৰিবলৈ শিকে। জন্মগতভাৱেই পোৱা এক বিশ্বজনীন ব্যাকৰণে শিশুৰ ব্যাকৰণগত নিয়মসমূহ আহৰণত সহায় কৰে। ফলস্বৰূপে শিশুৱে কম সংখ্যক নমুনা দেখিয়ে কোনো ভাষাৰ বিষয়ে কিছু নিৰ্দিষ্ট কথা জানে। তেওঁলোকে মাত্ৰ কিছু সীমিত সংখ্যক শব্দৰ তেওঁলোকৰ অনুশীলন হয়, কিন্তু সেই সীমিত সংখ্যক শব্দৰ দ্বাৰা কিদৰে বৃহৎ সংখ্যক বাক্য গঠন কৰিব পাৰি, নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰি, সেই সকলোখিনি কথা তেওঁলোকে খুব ভালদৰে জানে। আৰু চমস্কিৰ মতে ইয়াৰ মূল কাৰণটো হৈছে ভাষা আহৰণ সঁজুলি, যিয়ে বিশ্বজনীন ব্যাকৰণৰ ধাৰণাটো শিশুসকলৰ মগজুত সৰুৰে পৰাই প্ৰতিপালন কৰে আৰু তাৰ ফলস্বৰূপে শিশুসকলে খুব সুন্দৰভাৱে ভাষা উৎপাদন কৰিব পাৰে। ইয়াৰ পিছৰ দৃষ্টিভংগীটো হৈছে পৰিৱেশৰ পৰা শিক্ষণ, যাক কোৱা হয় ইংৰাজীত ইণ্টাৰেকশ্যনিজম। শিশুসকলে বাহ্যিক আৰু আভ্যন্তৰীণ পৰিৱেশৰ পৰাও কথা শিকে। ব্ৰুনাৰ নামৰ এজন পণ্ডিত লোকৰ মতে ভাষা আহৰণ হৈছে শিশুসকলে অভিজ্ঞতাৰ পৰা শিকিব পৰা ক্ষমতাৰ প্ৰকাশ। শিশুসকলে যদি বাহিৰৰ পৰিৱেশৰ সংযোগত নাহে তেনেহ'লে শিশুসকলৰ অভিজ্ঞতা নহয়। যিটো ভাষিক অভিজ্ঞতা শিশুসকলে আহৰণ কৰে সেই অভিজ্ঞতাটো দুটা পৰিৱেশৰ সহযোগতহে সম্ভৱ হয়। তাৰে এটা হৈছে বাহ্যিক পৰিৱেশ আৰু আনটো হৈছে আভ্যন্তৰীণ পৰিৱেশ। আভ্যন্তৰীণ পৰিৱেশটোত শিশুসকলৰ মানসিক শৃংখলা, ঘৰ এখনৰ জ্যেষ্ঠজনে আগবঢ়োৱা সহায় সহযোগিতা, সেই সকলোবোৰ কথা তাত জড়িত হৈ থাকে। সুস্থ পৰিৱেশত সুস্থ মগজুৰ শিশু এটিয়ে যিমান সোনকালে প্ৰথম ভাষাটো আহৰণ কৰিব পাৰে, বিশৃংখল পৰিৱেশত যিকোনো ধৰণৰ ভাষাভাষী গোষ্ঠীৰ মাজত থকা শিশুৱে নোৱাৰে। সেইকাৰণে আভ্যন্তৰীণ পৰিৱেশ শিশুৰ কাৰণে খুবেই জৰুৰী। আভ্যন্তৰীণ পৰিৱেশৰ অভিজ্ঞতাৰ দ্বাৰাহে শিশুসকলে ভাষাটো শিকিব পাৰে। ঠিক তেনেদৰে বাহ্যিক পৰিৱেশত যদি ভাষা এটা প্ৰয়োগ কৰিব নোৱাৰে, যদি কোনো কথোপকথনৰ কোনো সুবিধা নাপায়, তেনেহ'লে শিশুসকলে কোনো ধৰণে তাৰ সঠিক উৎপাদন কৰিব নোৱাৰে। সেইকাৰণে এচাম বিজ্ঞানীৰ মতে, পণ্ডিত লোকৰ মতে, যে বাহ্যিক আৰু আভ্যন্তৰীণ পৰিৱেশে তাৰ পৰা আহৰণ কৰা অভিজ্ঞতাই শিশুসকলক শিকিব পৰা ক্ষমতাক অধিক শক্তিশালী কৰি তোলে। এইবাৰ আমি শিশুৰ ভাষাৰ ক্ষেত্ৰত দুটা কাৰকৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। প্ৰথমটো হৈছে শিশুৰ জন্মগত শিক্ষণ ক্ষমতা আৰু দ্বিতীয়টো হৈছে সিহঁত ডাঙৰ দীঘল হোৱা পৰিৱেশ। শিশুৰ জন্মগত শিক্ষণ ক্ষমতাই শিশুক ভাষা এটা কিমান সোনকালে আহৰণ কৰিব পাৰে তাক নিৰূপণ কৰে। আৰু এই ক্ষেত্ৰত ইতিমধ্যেই মই উনুকিয়াই আহিছোঁ যে শিশুৰ মগজুৱে শিশুক বহুত সহায় কৰে। শিশুসকলৰ পৰিয়ালৰ ব্যক্তিসকলে অকল সহায় সহযোগ আগবঢ়ালেই নহয়, যদিহে শিশুৰ এটা সুস্থ মস্তিষ্ক নাথাকে আৰু সেই মগজুৰ কোষবোৰে নিজাববীয়াকৈ সেই ভাষাটো গ্ৰহণ কৰাত, সেই ভাষাটো বুজি পোৱাত আৰু তাক পুনৰ উৎপাদন কৰাত সহায় নকৰে। সেইকাৰণে এইটো কোৱা হয় যে শিশুৰ জন্মগত শিক্ষণ ক্ষমতাইহে ভাষা এটা আহৰণ প্ৰক্ৰিয়া কিমান খৰতকীয়া হ'ব সেইটো নিৰূপণ কৰিব পাৰে। আৰু যদি শিশুৰ জন্মগত শিক্ষণ ক্ষমতা খুব শক্তিশালী নহয় তেনেহ'লে হয়তো এই প্ৰক্ৰিয়াটো কিছু পৰিমাণৰ ধীৰগতিত হ'ব পাৰে। সেইকাৰণে দেখা যায় যে কোনো শিশুৱে যদি দুবছৰৰ ভিতৰতে
বহুখিনি শব্দ আহৰণ কৰিব পাৰিছে, আন কোনো শিশুৱে হয়তো সেইখিনি আহৰণ কৰোঁতে 3 বছৰ লাগিব পাৰে। কাৰোবাক যদি শব্দবোৰ উচ্চাৰণ কৰোঁতে তাৰ সেই সুন্দৰ উচ্চাৰণটো আহিছে, আন কোনোবাৰ ক্ষেত্ৰত সেইটো উচ্চাৰণ কৰোঁতে আৰু অলপ পিছুৱাই যাব পাৰে। কাৰণ আমি জানো যে শিশুসকল প্ৰত্যেকেই ভিন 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 ভিনভাৱে উপজিছে আৰু একোটা ভিন ভিন শিক্ষণ ক্ষমতাৰ অধিকাৰী হৈ আহে। কিন্তু স্বাভাৱিকভাৱে শিশুসকলে ইতিমধ্যে আমি কৈ অহাৰ দৰে 4 বছৰৰ ভিতৰত গোটেইখিনি ভাষাৰ প্ৰথম ভাষাটো সুন্দৰভাৱে আয়ত্ত কৰিবলৈ সক্ষম হয়। দ্বিতীয়টো হৈছে সিহঁত ডাঙৰ দীঘল হোৱা পৰিৱেশ। ইতিমধ্যে আমি এই বিষয়ে কিছু কথা কৈ আহিছোঁ যে শিশুসকলক যিটো পৰিৱেশত ডাঙৰ দীঘল হয়, তেওঁলোকক যিটো পৰিৱেশত লালন পালন কৰা হয়, সেই পৰিৱেশটোৱে ভাষা শিক্ষণ প্ৰক্ৰিয়াটো যথেষ্ট পৰিমাণে প্ৰভাৱিত কৰে। এটা ভাল পৰিৱেশত সুন্দৰ উচ্চাৰণৰ মাজত শিশুসকলে বেছি সোনকালে ভাষাটো আয়ত্ত কৰিব পাৰে। আৰু যদি কিবা কাৰণত শিশু এজনৰ ভুল হয়, তেনেহ'লে তাক গালি গালাজ বা নিন্দাসূচক বাক্য সেই ক্ষেত্ৰত প্ৰয়োগ নকৰি সদিচ্ছামূলকভাৱে ইতিবাচক মনোভাৱেৰে তেওঁক বুজাই দিব লাগে বা বাৰে বাৰে পুনৰাবৃত্তিৰ সুযোগ দিব লাগে। এই কথাটো অকল পৰিয়ালৰ ক্ষেত্ৰতেই নহয়, সেই যিখন সমাজত শিশুটো ডাঙৰ হৈ আহে, যিটো ভাষাগোষ্ঠীৰ ব্যক্তিসকলৰ লগত শিশুটোৱে প্ৰসংগ অনুযায়ী নিজৰ মনোভাৱ প্ৰকাশ কৰিব চেষ্টা কৰে, সেই ভাষিক গোষ্ঠীটোৰ প্ৰতিজন সদস্যৰে এই ক্ষেত্ৰত অৰিহণা অনস্বীকাৰ্য। মনোবিদসকলৰ মতে ভাষা শিক্ষণত পৰিৱেশৰ ভূমিকা গুৰুত্বপূৰ্ণ, কিন্তু লগতে তেওঁলোকে মানুহৰ মগজুত থকা শক্তিশালী শিক্ষণ পদ্ধতিৰ কথাও তেওঁলোকে স্বীকাৰ কৰে। শিশুৱে পৰিৱেশৰ লগত শাৰীৰিক যোগাযোগৰ মাধ্যমেৰে শিকাই জ্ঞানক প্ৰতিনিধিত্ব কৰিবলৈ ভাষাৰ ব্যৱহাৰ কৰে। তেওঁলোকে শাৰীৰিক যোগাযোগৰ মাধ্যম মানে এই ক্ষেত্ৰত ক'বলৈ খোজা হৈছে যে তেওঁলোকে যদি দৌৰি যাব খোজা কথা এটা তেওঁলোকে প্ৰকাশ কৰিব খোজে, তেওঁলোকে আনৰ ক্ষেত্ৰত দেখিব তেওঁক যদি কোৱা যায় তুমি দৌৰি আহা, নাজানিব পাৰে, প্ৰথমতে খোজকাঢ়ি যাব পাৰে, কিন্তু বাৰে বাৰে যদি কয় নহয় তুমি দৌৰি আহা, তেনেহ'লে সেই শিশুটোৱে দ্বিতীয় স্তৰত সি আৰু বেছি খৰকৈ খোজ দিব। তাৰ পিছতে যদি কোৱা হয় আৰু তুমি খৰকৈ খোজ দিয়া, তেতিয়া হয়তো তাৰ মগজুৱে সেইটো প্ৰতিফলন কৰিব, খৰকৈ খোজ কঢ়া মানে দৌৰা। তেতিয়া তাৰ পিছত তেওঁলোকে কি কৰে, সেই দৌৰিবলৈ তেওঁলোকে সেই ভাষাটো তাত গ্ৰহণ কৰে আৰু তেনেদৰে তেওঁলোকে তাৰ যোগাযোগৰ মাধ্যমেৰে শিকা ভাষাটো তেওঁলোকে তাৰ নিজৰ জ্ঞানখিনি প্ৰতিনিধিত্ব কৰিবলৈ ভাষাটো তেওঁলোকে ব্যৱহাৰ কৰে। ঠিক তেনেদৰে কন্দা কটা খোৱা, নিজৰ আৱেগ অনুভূতি প্ৰকাশ কৰা, খং ভাল লগা বেয়া লগা, হাঁহি ধেমালি, নিজৰ মান অভিমান সকলো প্ৰকাশ কৰিবলৈ শিশুসকলে এনেদৰেই নিজৰ জ্ঞান যিখিনি তেওঁলোকৰ মগজুত তেওঁলোকে সংৰক্ষিত কৰে সেইসমূহেৰে নিজৰ ভাষাটোৰ মাধ্যমেৰে নিজৰ মনোভাৱ প্ৰকাশ কৰিবলৈ সক্ষম হয়। শিশুৰ ভাষিক পৰিৱেশৰ বিষয়ে এই ক্ষেত্ৰত আমি উনুকিয়াব লাগিব, এইটো অতিকৈ উল্লেখযোগ্য। সাধাৰণতে শিশুৰ শিকা ক্ষেত্ৰত আমি এনেকুৱা এটা পৰিৱেশক শিশুটোক দিব লাগিব য'ত কোনো চাপ নাথাকে। আমি বাৰে বাৰে শিশুটোক এইটো বুজাই দিয়া উচিত নহয় যে তুমি পৰা নাই। আমি ক'ব পাৰিব লাগে, জ্যেষ্ঠজনে ক'ব পাৰিব লাগে যে তুমি পাৰিবা, যেতিয়াই মন যায় তুমি অনুশীলন কৰা, যেতিয়াই মন যায় তুমি তাক উৎপাদন কৰা, তুমি কৰিবই লাগিব, এইখিনি সময় বান্ধি দিছোঁ, তেনেকুৱা ধৰণৰ কোনো নিৰ্দিষ্ট সময়সীমা শিশু এজনক দিব নালাগে। শিকাৰ ক্ষেত্ৰত কোনো সময়সীমা থাকিব নালাগে। ৰাতিপুৱা গধূলি আবেলি যেতিয়াই শিশুৱে কিবা এটা কথা জানিব খোজে, যেতিয়াই নিজৰ মনোভাৱ প্ৰকাশ কৰিব খোজে, জ্যেষ্ঠজনে তাত সহযোগ আগবঢ়াব লাগে। তেতিয়াহে শিশু এটাই স্বতঃস্ফূৰ্তভাৱে নিজৰ কথাখিনি প্ৰকাশ কৰিব পাৰে। আৰু লগতে সাধাৰণতে পৰিৱেশ এনেকুৱা কৰিব লাগে য'ত শিশুটোৱে বাহিৰা বেলেগ কোনো ভাষাৰ তাত প্ৰভাৱ নাপায়, বেলেগ কোনো ভাষা শুনিবলৈ নাপায়। কাৰণ যদি শিশু এটাক এটাতকৈ বেছি ভাষাৰ লগত একেলগে সৰুৰে পৰাই তোলা হয়, তেনেহ'লে সাধাৰণতে দেখা যায় যে প্ৰথম ভাষা বা মাতৃভাষা আহৰণ কৰাৰ প্ৰক্ৰিয়াটো কিছু লেহেমীয়া হয়।
সেইকাৰণে শিশুটোক অকল সেই প্ৰসংগ সেই ভাষিক পৰিৱেশ দিব লাগে য'ত মাত্ৰ সেই প্ৰথম ভাষা বা মাতৃভাষাটোৰহে জ্ঞান শিশুটোৱে আয়ত্ত কৰিব পাৰে, য'ত মাত্ৰ মাতৃভাষাটোহে উৎপাদন কৰিব পাৰে। সেইবোৰ সহজ সৰল ধৰণৰ হ'ব লাগে আৰু সেই ক্ষেত্ৰত কোনো ব্যাকৰণ কোনো পুথিগত বিদ্যাৰে শিশুটোক বুজাই দিব নালাগে। শিশুটোক ক'ব নালাগে তোমাৰ এইটো ভুল হৈছে কাৰণ ইয়াত তুমি কৰ্তাকাৰক বা বিভক্তি ব্যৱহাৰ কৰা নাই। তুমি নক'বা ইয়াত ইয়ে কৰিব লাগিছিল, তুমি মই খাবা বুলি ক'ব নালাগে, মই খাম বুলি ক'ব লাগিছিল, তেনেকুৱা ধৰণৰ ব্যাকৰণগত জ্ঞান শিশুক দিব নালাগে। এই গোটেই প্ৰক্ৰিয়াটো স্বতঃস্ফূৰ্ত হ'ব লাগে যাতে শিশুসকলে এই প্ৰক্ৰিয়াটো উপভোগ কৰিব পাৰে আৰু সেই উপভোগৰ মাজেৰে তেওঁ যেতিয়া সেই নতুন বস্তুটোৰ প্ৰতি আগ্ৰহ জন্মে তেতিয়া স্বতঃস্ফূৰ্তভাৱে শিশুটোৱে সেই ভাষাটো আহৰণ কৰিবলৈ সক্ষম হয়। তাত পুনৰাবৃত্তিৰ সুযোগ দিব লাগে। কেতিয়াবা বাক্য ভুল হ'ব পাৰে কিন্তু খংভাৱে নহয়, নেতিবাচকভাৱে নহয়, হাঁহি ধেমালিকৈ ইতিবাচকভাৱে শিশুটোক বাৰে বাৰে সেই বাক্যটো দোহৰাব লাগে আৰু এসময়ত সেই শিশুটোৱে তেনেদৰে শুনি শুনি জ্ঞান লাভ কৰিব আৰু সেইটো শিকি ল'ব পাৰে আৰু লগতে সেই ভাষিক আৰু সামাজিক পৰিৱেশত ৰাখিব লাগে। সেই সমাজত বাস কৰিব লাগে বা নহ'লে তেনেকুৱা ধৰণৰ মানুহৰ মাজত মিলা মিচি সুযোগ দিব লাগে য'ত শিশুটোৱে নিজৰ মনোভাৱ সুন্দৰভাৱে প্ৰকাশ কৰিব পাৰে। চৌপাশৰ পৰিৱেশত সেই ভাষা ব্যৱহাৰৰ যথেষ্ট সুযোগ থাকিব লাগে আৰু লগতে যিবোৰ ভাষাৰে শিশুৰ লগত আলোচনা কৰা হয় সেইবোৰ সৰল আৰু বোধগম্য হ'ব লাগে, শিশুটোৱে বুজি পোৱা ধৰণৰ হ'ব লাগে যাতে শিশুটোৱে তাক পুনৰ উৎপাদন কৰিব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে শিশুৰ ভাষা আহৰণ প্ৰক্ৰিয়া যিটো প্ৰথম ভাষা আহৰণ প্ৰক্ৰিয়া বুলি কোৱা হয় যদি তাত আন্তৰিকতাৰে জ্যেষ্ঠজনৰ সহায় সহযোগেৰে তাক কৰা হয় তেনেহ'লে ই শিশু এটিক সেই ভাষাটো আহৰণ কৰাত যথেষ্ট মনোবল আগবঢ়ায়, অনুপ্ৰেৰণা দিব পাৰে আৰু লগতে তাক এনেকুৱা এটা পৰিৱেশত নিব লাগে যাতে শিশুটোৱে বুজি পায় যে মোক কোনেও ইয়াত ঠাট্টা নকৰে, মই কোৱা কথাবোৰ ভুল হ'লেও কোনেও তাক লৈ চিন্তিত নহয়, তেনেকুৱা ধৰণৰ এটা পৰিৱেশ তেনেকুৱা ধৰণৰ দৃষ্টিভংগী শিশুটোৰ মাজত গঢ় লৈ তুলিব লাগে আৰু তেতিয়াহে প্ৰথম ভাষা আহৰণ প্ৰক্ৰিয়াটো সফল হয়। ধন্যবাদ।